আজিৰ শ্ৰেণী মাধৱ কণ্ডলীৰ ৰামায়ণ। ৰামায়ণৰ ৰচক মহৰ্ষি বাল্মীকি। আদিকাণ্ড ৰামায়ণৰ দ্বিতীয় সৰ্গত আছে যে নাৰদৰ মুখে ৰামৰ কাহিনী শুনি মহৰ্ষি বাল্মীকি পৰম আনন্দিত হয়। তেওঁ নাৰদক বিদায় দি প্ৰিয় শিষ্য ভৰদ্ৰাজৰ সৈতে তমসা নদীলৈ স্নান কৰিবলৈ যায়। নদীৰ পাৰৰ প্ৰাকৃতিক সৌন্দৰ্যৰ আভাই ঋষিক মুগ্ধ কৰে। তেওঁ ঘূৰি ফুৰি বনৰ প্ৰাকৃতিক শোভা উপভোগ কৰিব ধৰে। তেনেতে এক বেদনাদায়ক ঘটনা ঋষিৰ চকুত পৰে। তেওঁ দেখা পালে এজন ব্যাধে মৈথুনাক শক্ত কুঞ্চ চৰাই এহালৰ কুঞ্চটোক শৰণিক্ষেপ কৰি নিৰ্মমভাৱে বধ কৰে। ঋষি বাল্মীকিয়ে ইয়াকো দেখিলে যে কুঞ্চজনীয়ে প্ৰিয় বিৰহত ইচ্ছাত বিচাতকৈ কান্দি কান্দি উৰি ফুৰিছে। এই শোকাবহ ঘটনাই মহৰ্ষি বাল্মীকিক শোকাতুৰ কৰি তোলে আৰু যেন লগে লগে ঋষিৰ কণ্ঠ নিগৰি ওলাই আহিল মা নিষাধ আদি শ্লোকটো। ঋষিয়ে স্নান আদি সমাপন কৰি আশ্ৰমলৈ ঘূৰি অহাৰ পিছতো হেনো এই আশ্চৰ্যৰ কথা পাহৰিব পৰা নাছিল। তেনেতে হেনো আশ্ৰমত আহি ওলাল ব্ৰহ্মা। মহৰ্ষি বাল্মীকিয়ে ব্ৰহ্মাৰ আগত সকলো কথা বিৱৰি ক'লে। ব্ৰহ্মাই হেনো চৰাই শোকত সৃষ্টি হোৱা এই ছন্দটোৰ নাম দিলে শ্লোক আৰু নাৰদৰ মুখে শুনা ৰাম বিষয়ক সকলো বৃত্তান্ত এই শ্লোক ছন্দত ৰচনা কৰিবলৈ পৰামৰ্শ দিলে। ব্ৰহ্মাৰ পৰামৰ্শক্ৰমেই মহৰ্ষি বাল্মীকিয়ে ৰাম বিষয়ক বৃত্তান্তৰ অৱলম্বনত ৰচনা কৰিলে ৰামায়ণ। ৰামায়ণৰ আদিকাণ্ডত থকা বৰ্ণনা অনুসৰি এনেকৈয়ে ৰচনা হ'ল জগতৰ আদিকাব্য ৰামায়ণ। ৰামায়ণৰ সঠিক কাল নিৰ্ণয় কৰা বৰ টান। ধাৰণা হয় যে সমগ্ৰ ৰামায়ণ কোনোপধ্যেও একে সময়ে ৰচনা হ'ব নোৱাৰে। যুগৰ পিছত যুগ বিয়পা সামাজিক বিৱৰ্তনৰ ছবি ৰামায়ণত আছে। আৰু কিজানি ৰামায়ণৰ সৰ্বশেষ সংস্কৰণ মহাভাৰত ৰচনাৰ পিছতহে সংশোধিত হৈছিল। আৰু সম্ভৱতঃ এইকাৰণে ৰামায়ণত মহাভাৰতৰ পৰৱৰ্তীকালৰ ভাৰতীয় নাৰীৰ ছবিহে চিত্ৰিত হৈছে। ৰামায়ণত কেৱল কৰ্ম আৰু যোগমাৰ্গৰ কথাহে উল্লেখ আছে, জ্ঞান আৰু ভক্তিমাৰ্গৰ উল্লেখ নাই। এইকাৰণে অনুমান কৰিব পাৰি যে জ্ঞান আৰু ভক্তিমাৰ্গৰ গ্ৰন্থবোৰ ৰচনাৰ পূৰ্বেই ৰামায়ণ ৰচনা কৰা হৈছিল। মধ্যযুগীয় প্ৰায় সকলো ৰচনাই ৰূপকধৰ্মী। এই ৰূপক প্ৰধানকৈ ব্যক্তি আৰু সমাজ জীৱনৰ ৰূপক। ৰামায়ণো ইয়াৰ ব্যতিক্ৰম নহয়। প্ৰাচাত্যৰ জাকোবিয়েদি পণ্ডিতে ৰামায়ণক ৰূপক বুলি যুক্তিৰ ভেটিত প্ৰতিষ্ঠা কৰাৰ দৰে ভাৰতীয় বিশিষ্টমণিষী কবিগুৰু ৰবীন্দ্ৰনাথ প্ৰমুখ্যে বহুতেই ৰামায়ণক ৰূপকধৰ্মী বুলি আখ্যা দিছে। ৰামায়ণ এটা যথানিৰ্দিষ্ট সময়ত ৰচনা কৰা কাব্যগ্ৰন্থ নহয়। ইয়াত বহুকালজোৰা সমাজ প্ৰৱাহ বা সমাজ ব্যৱস্থাৰ ছবি আছে। ইয়াত আদিম শ্ৰেণীহীন সাম্যবাদী সমাজৰ ছবিও আছে আৰু সমাজৰ বৈষম্যমূলক ছবিও আছে। ইয়াত আৰ্য অনাৰ্যৰ সংঘাত সংগ্ৰামৰ ছবিও আছে আৰু আদিম মানুহৰ কৃষি বিপ্লৱ সফল কৰি তোলা সমাজৰ সংঘাত সংগ্ৰামৰ ছবিও আছে। আদিৰে পৰা লংকা বিজয়লৈ ৰামক প্ৰগতিশীল তৰুণ সমাজৰ নেতা বুলিব পাৰি আৰু ৰামৰ অনুগামী লক্ষ্মণ আদিক বুলিব পাৰি প্ৰগতিবাদী আদৰ্শৰ দৃঢ় সমৰ্থক। প্ৰগতিবাদৰ প্ৰধান বিৰোধী নেতাৰূপে চিত্ৰিত হৈছে দুৰ্দান্ত বা প্ৰচণ্ড ৰাৱণক। ৰাৱণক আৰ্য বিৰোধী অনাৰ্য নেতাৰূপেও চিত্ৰিত নকৰাকৈ থকা নাই। আৰ্য অনাৰ্য সকলোৰে ঐক্যৰ সেতু বান্ধি তীব্ৰ বা দুৰ্ধৰ্ষ বিৰোধী শক্তি ৰাৱণক জয় কৰি কৃষি বিপ্লৱ আৰু লগে লগে নতুন প্ৰগতিবাদী আদৰ্শ সমগ্ৰ ভাৰতজুৰি প্ৰৱৰ্তন কৰিবলৈ সমৰ্থ হৈছিল। ৰামায়ণত কৰুণ পৰিণীতি চিত্ৰিত হৈছে আৰু সেয়ে ৰামায়ণক কৰুণৰস প্ৰধান বুলিব পাৰি। ৰক্ষণশীল ব্ৰাহ্মণ্যবাদী ভাৰতে সৃষ্টি কৰা এই কৰুণ পৰিণীতি চিত্ৰণেৰে যেন ৰামায়ণৰ কবিয়ে ৰূপকৰ সহায়ত পশুৰ চিত্ৰ কৰুণ ৰসত সিক্ত কৰিবহে বিচাৰিছে। ৰামায়ণৰ প্ৰক্ষিপ্ততাৰ বিষয়ে ভিন ভিন ৰামায়ণবিদ পণ্ডিতে অভিমত দাঙি ধৰি আহিছে। ৰামায়ণ বহুকালজোৰা বহু মানুহৰ সাহিত্য সাধনাৰো ফল। কিন্তু ৰামায়ণৰ কৰুণ পৰিণতিটো লক্ষ্য কৰিলে সহৃদয় পাঠক পাঠিকা মাত্ৰেই অনুভৱ কৰিব যে ইয়াৰ মাজেদি এক সামগ্ৰিক জীৱনবোধেই চিত্ৰিত হৈছে।